আজি ভিডিওটোত আপোনালোকলৈ লৈ আহিছোঁ গুৰুত্বপূৰ্ণ কেইটামান প্ৰশ্ন উত্তৰ আপোনালোকে থাম্বনেইল আৰু টাইটেলত দেখিলে নিশ্চয় হয়। আগন্তুক যি নতুনকৈ বিজ্ঞাপন ওলাব সেই বিজ্ঞাপনৰ যি পৰীক্ষাসমূহ হ'ব বিভিন্ন বিভাগৰ, তো তেনেদৰে তাত পৰীক্ষাত অহা সম্ভাৱনা থকা আটাইতকৈ বহুত বেছি গুৰুত্বপূৰ্ণ প্ৰশ্ন উত্তৰ লৈ আহিছোঁ। আপোনালোকে অলপ পৰিস্কৃতি নকৰাকৈ ভিডিঅ'টো শেষলৈকে চাব আৰু শেষলৈকে চাব বুলি আশা কৰিছোঁ, যিহেতু প্ৰশ্ন উত্তৰবোৰ বহুত গুৰুত্বপূৰ্ণ হ'বলৈ গৈ আছে। তো যিসকল নতুনকৈ আহিছে এইখিনিতে অনুৰোধ এটা কৰিম, আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ল'ব, যাতে আগন্তুক দিনত এনেকুৱা ধৰণৰ ভিডিঅ' দিলে আপোনালোকে আগতীয়াকৈ চাবলৈ পায়। ইয়াৰ আগতেও মই বহুতকেইটা ভিডিঅ' আপোনালোকলৈ আগবঢ়াইছোঁ, আপোনালোকে বহুত বেছি মৰম দিছে তাৰ বাবে বহুত বেছি ধন্যবাদ। আৰু আপোনালোকে যিসকলে চোৱা নাই ভিডিঅ'টো চাব বুলি আশা কৰিলোঁ। আজি প্ৰথম প্ৰশ্নটোলৈ আগবাঢ়ো বলক। আজি প্ৰথম প্ৰশ্নটো হৈছে, হুইচ টাইপ অফ ছইল ইজ দ্য বেষ্ট নোন ফৰ কাল্টিভেশ্যন অফ কটন, কপাহ উৎপাদনৰ বাবে কেনেধৰণৰ মাটি বেছি উপযোগী। ইয়াৰে চাৰিটা অপশ্যন আছে, এ বি চি ডি আপোনালোকে দেখিছে, তাৰে শুদ্ধ উত্তৰটো মই কৈ দিওঁ, বহুত বেছি কৈ নাথাকোঁ কাৰণ কেলৈ ভিডিঅ'টো বহুত বেছি দীঘলীয়া হ'ব। আৰু এইখিনিতে কথা ক'ব বিচাৰিছোঁ, আপোনালোকৰ যিটো ইংৰাজীত লিখা আছে আপোনালোকৰ সুবিধা হোৱাৰ বাবে মই লিখি পিনি তেনেদৰে দিছোঁ, সেইখিনিও কৈ নিদিওঁ, আপোনালোকে পঢ়ি মেলি চাব তেতিয়া আপোনালোকে গম পাব। তো সেইখিনিয়ে কথা, বহুত বেছি দীঘল নকৰোঁ। এতিয়া প্ৰথম প্ৰশ্নটোৰ উত্তৰ হৈছে, কপাহ উৎপাদনৰ বাবে কেনেধৰণৰ মাটি বেছি উপযোগী। ইয়াৰে অপশ্যন বিটো শুদ্ধ উত্তৰ হ'ব, ব্লেক ছইল। ইয়াৰে শুদ্ধ উত্তৰটো হ'ব বি, অপশ্যন বি, ব্লেক ছইল। তাৰপৰা নেক্সট প্ৰশ্নটো আহিছোঁ, আপোনাৰ নেক্সট প্ৰশ্নটো আপোনালোকে চাওক। দুই নম্বৰ প্ৰশ্নটো হৈছে, আপোনালোকক মই ক'লোৱেই ইংৰাজীত যিটো প্ৰশ্নটো লিখা আছে মই সেইটো পঢ়ি নিদিওঁ, আপোনালোকে নিজে পঢ়ি ল'ব, সুবিধা হোৱাৰ বাবে লিখি দিছোঁ ভালদৰে। এতিয়া প্ৰথম দ্বিতীয় প্ৰশ্নটো হৈছে, কেন্দ্ৰীয় লোকসেৱা আয়োগৰ অধ্যক্ষক কোনে নিযুক্তি দিয়ে। ইয়াৰে চাৰিটা অপশ্যন আছে, এ বি চি ডি। ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি, প্ৰেচিডেণ্ট অফ ইণ্ডিয়া। তো প্ৰেচিডেণ্ট অফ ইণ্ডিয়াই কোনে কেন্দ্ৰীয় লোকসেৱা আয়োগৰ অধ্যক্ষক নিযুক্তি দিয়ে। এতিয়া আহিছোঁ নেক্সট প্ৰশ্নটোলৈ, আপোনালোকে নেক্সট প্ৰশ্নটো চাওক। অসমৰ কোনজন ব্যক্তিক লুইত কোঁৱৰ নামেৰেও জনা যায়, অসমৰ কোনজন ব্যক্তিক লুইত কোঁৱৰ নামেৰে জনা যায়। ইয়াৰে চাৰিটা অপশ্যন আছে, এ বি চি ডি। ইয়াৰে শুদ্ধ উত্তৰটো হ'ব, আপোনালোকে মনত ৰাখিব সদায়, অপশ্যন এ, অপশ্যন এটো শুদ্ধ উত্তৰ হ'ব, ৰুদ্ৰ বৰুৱা। ৰুদ্ৰ বৰুৱাক লুইত কোঁৱৰ নামেৰেও জনা যায়। এতিয়া আহিছোঁ নেক্সট প্ৰশ্নটোলৈ, আপোনালোকে নেক্সট প্ৰশ্নটো চাওক। এল এ এনৰ সম্পূৰ্ণ ৰূপ কি, এল এ এনৰ সম্পূৰ্ণ ৰূপ কি। ইয়াৰে চাৰিটা অপশ্যন আছে, অপশ্যন এ বি চি ডি। ইয়াৰে শুদ্ধ উত্তৰটো হ'ব, এল এনৰ সম্পূৰ্ণ ৰূপ হৈছে লোকেল এৰিয়া নেটৱৰ্ক। আপোনালোকে মনত ৰাখিব, লোকেল এৰিয়া নেটৱৰ্ক, অপশ্যন বি, অপশ্যন বিটো শুদ্ধ উত্তৰ, এল এনৰ সম্পূৰ্ণ ৰূপ কি, লোকেল এৰিয়া নেটৱৰ্ক। এতিয়া আহিছোঁ নেক্সট প্ৰশ্নটোলৈ, আপোনালোকে নেক্সট প্ৰশ্নটো চাওক। এইখিনিতে আপোনালোকক কথা এটা কওঁ, আপোনালোকৰ যদি কিবা প্ৰশ্ন আছে আপোনালোকে কমেণ্টৰ জৰিয়তে ভালদৰে লিখি দিব, তেতিয়া মই নেক্সট ভিডিঅ'ত আপোনালোকলৈ লৈ আহিবলৈ চেষ্টা কৰিম, আৰু আপোনালোকে সেইটো কেতিয়াও নাপাহৰিব, আপোনালোকে লিখি দিব বুলি আশা কৰিলোঁ। এতিয়া আহিছোঁ নেক্সট প্ৰশ্নটোলৈ, আপোনালোকে নেক্সট প্ৰশ্নটো চাওক। পোংগল কোনখন ৰাজ্যৰ বিখ্যাত উৎসৱ, পোংগল কোনখন ৰাজ্যৰ বিখ্যাত উৎসৱ, অপশ্যন এ বি চি ডি। ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন কোনটো, আপোনালোকে কমেণ্টত পাই যদি লিখি দিব, মই বাৰু কৈছোঁৱে আপোনালোকক পোংগল কোনখন ৰাজ্যৰ বিখ্যাত উৎসৱ, অপশ্যন এ শুদ্ধ উত্তৰ হ'ব তামিলনাডু। এতিয়া নেক্সট প্ৰশ্নটো লৈছোঁ আপোনালোকলৈ, নেক্সট প্ৰশ্নটো হৈছে, কোনখন প্ৰথম হিন্দী ভাষাৰ বাতৰি কাকত আছিল, কোনখন প্ৰথম হিন্দী ভাষাৰ বাতৰি কাকত আছিল, অপশ্যন চাৰিটা আছে, ইয়াৰে এ বি চি ডি। ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি, শুদ্ধ উত্তৰ হ'ব উদান মাৰ্টেন, প্ৰথমখন হিন্দী বাতৰি কাকত আছিল। তাৰপৰা নেক্সট প্ৰশ্নটো লৈছোঁ আপোনালোকলৈ, নেক্সট প্ৰশ্ন আপোনালোকে চাওক। ডুৰাণ্ট কাপৰ সৈতে জড়িত চাৰিটা অপশ্যন দিয়া আছে, অৰ্থাৎ ডুৰাণ্ট কাপ কাৰ কোনখন খেলৰ সৈতে জড়িত, অপশ্যন চাৰিটা আপোনালোকে দেখিছে, এ বি চি ডি। ইয়াৰে শুদ্ধ উত্তৰটো হ'ব, আপোনালোকৰ মাজলৈ লৈ আহিছোঁ, ডুৰাণ্ট কাপ মানে জড়িত কাৰ লগত জড়িত, ডুৰাণ্ট কাপটো কিহৰ লগত কৰা হয়, কোনখন খেল, অপশ্যন বি শুদ্ধ উত্তৰ হ'ব ফুটবল, ফুটবলৰ লগত জড়িত, ডুৰাণ্ট কাপৰ ফুটবলৰ সৈতে জড়িত, আপোনালোকে মনত ৰাখিব। তাৰপৰা নেক্সট প্ৰশ্নটো লৈ আহিছোঁ আপোনালোকে, নেক্সট প্ৰশ্নটো চাওক। তলৰ কোনখন নদী আৰৱ সাগৰত পৰে, তলৰ কোনখন নদী আৰৱ সাগৰত পৰে, ইয়াৰে অপশ্যন চাৰিটা এ বি চি ডি দিয়া আছে, তাৰে শুদ্ধ উত্তৰটো হ'ব তলৰ কোনখন নদী আৰৱ সাগৰত পৰে, অপশ্যন বি শুদ্ধ উত্তৰটো হ'ব তাপ্তি, তাপ্তি আৰৱ সাগৰত পৰে, আপোনালোকে মনত ৰাখিব। তাৰপৰা নেক্সট প্ৰশ্নটো লৈছোঁ আপোনালোকে, নেক্সট প্ৰশ্নটো চাওক। 2022 চনত অসমৰ পৰা কোনে অৰ্জুন বঁটা লাভ কৰিছে, 2022 চনত অসমৰ পৰা কোনে অৰ্জুন বঁটা লাভ কৰিছে, অপশ্যন চাৰিটা আছে, এ বি চি ডি। ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন, আপোনালোকে মনত ৰাখিব সদায় অপশ্যন চি, অপশ্যন চি ডি হৈছে শুদ্ধ উত্তৰ, নয়নমণি শইকীয়া। তাৰপৰা নেক্সট প্ৰশ্নটো লৈছোঁ আপোনালোকলৈ, নেক্সট প্ৰশ্নটো আপোনালোকে চাওক। ৰামধেনু কেতিয়া দেখা পোৱা যায়,
ৰামধেনুক কেতিয়া দেখা পোৱা যায়, আপোনালোকৰ অপশ্যন যিসমূহ দি থৈছে আপোনালোকৰ বহুতে কনফিউজ লাগিব, চ' সেইবাবে আপোনালোকে মনত ৰাখিব। তো অপশ্যন চাৰিটাৰ ভিতৰত আপোনালোকে দেখিছে, মই কৈ দিছোঁ বাৰু এইকেইটা এইটো ভিডিঅ'টোত, এইটো লাষ্ট অৱস্থানটোত আপোনালোকক অপশ্যন এ দুপৰীয়া, বি ৰাতিপুৱা, চি বৰষুণৰ সময়ত, ডি সন্ধিয়া সময়ত। এতিয়া ইয়াৰে শুদ্ধটোতো হ'ব ৰামধেনু কেতিয়া দেখা পোৱা যায়, অপশ্যন চিটো বৰষুণৰ সময়ত। এতিয়া কথা হ'ল, বৰষুণ যেতিয়াও যেতিয়াই হ'ব পাৰে, আপোনালোকৰ দুপৰীয়া হ'ব পাৰে, ৰাতিপুৱা হ'ব পাৰে, সন্ধিয়া সময়তো হ'ব পাৰে। যিহেতু আপোনালোকে ভাবিব ৰামধেনু সন্ধিয়া সময়তো দেখোঁ, কেতিয়াবা আমি ৰাতিপুৱাও দেখোঁ, অঁ হয় আপোনালোকৰ কি হ'ব, বৰষুণ চিপচিপাকৈ দি থাকিলে, অৰ্থাৎ তেনেধৰণৰ বৰষুণ হোৱাৰ ফলত হয়। বৰষুণ ৰাতিপুৱা হ'ব পাৰে, গধূলি হ'ব পাৰে, মানে সন্ধিয়া সময়ত আপোনালোকৰ ৰাতিপুৱা হ'ব পাৰে। চ' সেইটো মনত ৰাখিব আপোনালোকৰ ৰামধেনু কেতিয়া দেখা পোৱা যায়, বৰষুণৰ সময়ত। চ' আজি ভিডিঅ'টোত এইখিনিয়ে আপোনালোকলৈ প্ৰশ্ন উত্তৰ আগবঢ়ালোঁ। আপোনালোকে কেনে পালে সুন্দৰভাৱে কমেণ্ট এটা কৰি জনাব। আৰু ভিডিঅ'টোৰ মাজতে মই কৈছিলোঁ, আপোনালোকৰ যদি কিবা প্ৰশ্ন আছে, সেই প্ৰশ্নসমূহৰ আপোনালোকে কমেণ্টত ভালদৰে লিখি দিব, তেতিয়া মই সেই প্ৰশ্নসমূহ উত্তৰ নেক্সট ভিডিঅ'ত লৈ আহিবলৈ আপোনালোকলৈ চেষ্টা কৰিম। আৰু ভিডিঅ'টো শেষলৈকে চাই থকাৰ বাবে বহুত বেছি ধন্যবাদ। আৰু এইখিনিতে মই আপোনালোকক অনুৰোধ কৰিম, যিসকল নতুনকৈ আহিছে চেনেলটোলৈ, চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰিব, যাতে নতুন এনেকুৱা ধৰণৰ ভিডিঅ' দিলে আপোনালোকে আগতীয়াকৈ চাবলৈ পায়। মই যিহেতু আপোনালোকক কৈছোঁৱে, কথা দিছোঁ যে ইয়াৰ আগতেও ভিডিঅ' দিছোঁ, আগন্তুক যি আহিবলগীয়া নতুনকৈ যিসমূহ আপোনালোকে গমে পায়, ছেপ্টেম্বৰত ভেকেঞ্চি ওলাব, নতুনকৈ বিজ্ঞাপন ওলাব, সেই যিসমূহ পদৰ বাবে আপোনালোকলৈ ভিডিঅ' আগবঢ়াই আছোঁ প্ৰশ্ন উত্তৰ, ত' সেইবাবে কৈছোঁ আপোনালোকক আগন্তুক দিনতো ডেইলি আপোনালোকলৈ প্ৰত্যেক দিনাই আগবঢ়াই থাকিম। সেইবাবে আপোনালোকে ছাবস্ক্ৰাইব কৰি ৰাখিব। ত' যেতিয়া আপোনালোকে ছাবস্ক্ৰাইব কৰি দিয়ে চেনেলটো, তেতিয়া নতুন নতুন ভিডিঅ' বনাবলৈ উৎসাহ পাওঁ বা প্ৰেৰণা পাওঁ, সেইবিলাক হৈছে আপোনালোকৰ মৰম। সেই মৰমবিলাক কেতিয়াও পাহৰিব নোৱাৰোঁ, আপোনালোকৰ সদায় চিৰকৃতজ্ঞ হৈৰম। ত' আপোনালোকৰ ওচৰত সেইটোৱে অনুৰোধ কৰিলোঁ, আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। আৰু আজি ভিডিঅ'টো এইখিনি আছিলে, আপোনালোকে শেষলৈকে চাই থকাৰ বাবে মই আকৌ কৈছোঁ, বহুত বেছি ধন্যবাদ, লাভ ইউ অল, থেংক ইউ ছ' মাছ, বাই বাই।